सर हेलो गुयासु शिवसागर नामती सोनारी भारत सोनारी दूटा जगह आज नतून मोबाइल फैंस खुली है ना सर। अरे हमार गुरु इंद्र सर हेलो, कैसे हैं आप लोग? आज जबरदस्त प्लान करने जा रहे हैं हम लोग, शिवसागर नामती जा रहे हैं, उसके बाद जाएंगे 1:30 बजे हम लोग सोनारी। सोनारी में फ्रेंचाइजी ओपनिंग है, नामती में फ्रेंचाइजी ओपनिंग है, ज़बरदस्त तरीके से काम हो रहा है और अभी तो प्रोडक्ट भी अवेलेबल हो गए और आप लोग भी लगे और ज़ोरदार से काम करें। बाज़ार में रह के अगर हम लोग मुँह नहीं खोलेंगे तो हमारा सामान कोई भी नहीं लेगा और बिकने वाला तो जहर भी बेच रहा है, तो सो लग जाएं जोर तोड़ के और अपना जो भी सपना है उसको पूरा करें। जो भी हेल्प चाहिए आप कांटेक्ट कर सकते हैं, मेरा नंबर आपको मिल जाएगा। थैंक यू। और ये हमारा महागुरु मिस्टर लोकेश कुमार राठी राइडिंग में है। हेलो सर। हेलो, गुड मॉर्निंग। बहुत अच्छा, क्योंकि हर आदमी कहीं ना कहीं से ज़िंदगी जो है जी रहा है, काट रहा है, बट हम ज़िंदगी को इंजॉय, आज असली जो है वो ज़िंदगी को इंजॉयमेंट हम लोग ले रहे हैं। और मैं गॉड का शुक्रिया अदा करूँगा कि आज से करीब 6 साल पहले मुझे डायरेक्ट सेलिंग मिला। बहुत ही शानदार तरीके से आज हम काम कर रहे हैं और पूरी हिंदुस्तान के अंदर हम बिल्ड कर रहे हैं अपनी टीमों को। और आज हमारे 2 फ्रेंचाइजी का ओपनिंग है यहाँ पे, फर्स्ट नामटी शिवसागर, सेकंड सोनारी। तो बड़े मज़ेदार तरीके से हम लोग जा रहे हैं एंजॉय करते हुए। बाहर बारिश का मौसम है, गाड़ी ड्राइव कर रहे हैं और पिछले महीने का जो 6 सितंबर का लगभग 2 लाख रुपए आलीशान ज़िंदगी। और इतना ही कहूँगा कि हर आदमी को डाइक सेलिंग करना चाहिए अगर आपके सपने हैं, और सपनों को अगर हकीकत में बदलना है तो इस इंडस्ट्री में आए, हमारे साथ आए। थैंक यू सो मच, मिलते हैं बहुत जल्दी। थैंक यू सर। ভুবনেশ্বৰৰ ঘৰত নতুনকৈ ফ্ৰেঞ্চাইজি, যিটো আমাৰ মোবাইল ফ্ৰেঞ্চাইজি বুলি কোৱা যায়, যিটো নেকি কম খৰচত কম পুঁজিত এখন দোকান হয়, যিটো দোকান নেকি যাক মোবাইল ফ্ৰেঞ্চাইজি বুলি কোৱা যায়, ইয়াৰ পৰা ডিষ্ট্ৰিবিউটৰসকলে মাল নিব পাৰিব আৰু ইয়াত মাল যেতিয়া আদায় হ'ব ছাৰে আকৌ মাল মগাব। এনেকৈ ইয়াত ৰটেশ্যন মাত্ৰ সেৱাৰ কাৰণে, মানে আমাৰ যিখিনি পৰিয়াল অকেলাইফ কেয়াৰ পৰিয়ালসকলক সেৱা আগবঢ়োৱা যিটো প্ৰচেষ্টা, সেইটো ছাৰে আগবঢ়াইছে। আৰু এই প্ৰচেষ্টাত কোম্পানীয়ে কিবা এটা কিঞ্চিত মান ছাৰক কোম্পানীয়ে এটা কমিশ্যন হিচাপে দিয়ে, কিন্তু সেইটো মেইন কথা নহয়। মেইন 100 টকাত 4 টকাটো কোনো ডাঙৰ কথা নহয়, কিন্তু ছাৰে যিখিনি কাম কৰিছে যে ৰাইজক যিসকলক এই ছিষ্টেমলৈ আনিছে, যিসকলৰ ঘৰত প্ৰডাক্ট ইউজ কৰি আজিলৈকে 10 টকাত যোৱা নাই, তেখেতসকলে আজি এই ছিষ্টেমৰ দ্বাৰা বজাৰ কৰোঁতে 1000 টকাত কমচে কম 300 টকা তেখেতসকলৰ ঘৰত বচাই আছে, বচাব পাৰিব আগলৈ। যোনে যিমান বজাৰ কৰে 30% মিনিমাম ছেভ হয়। যদি 1 বছৰত আপোনাৰ মাহেকত যদি 300 টকা বচাব পাৰে, 1 বছৰত 37,000 টকা আমাৰ, চৰি 3,600 টকা আমাৰ বাচি যায়। মামুলি টকা নহয়, 3,600 টকা আপোনাৰ এটা ভাল কাম এটাত হয় কমচে কম। কিন্তু আমাৰ ঘৰততো 1,000 টকাৰ খৰচ নহয়, বেছি হয়, 6,000, 7,000, 8,000, তাৰ ভিতৰত 3,000, 4,000 টকাৰ খুচুৰা বস্তু আমি ব্যৱহাৰ কৰি থাকোঁ। 1,000 যদি 300 টকা বাচে, 3,000ত 900 টকা বাচিব। যদি মাহেকত 1,000 টকা আমি বচাব পাৰোঁ, বিজনেস নাই কৰা, ভাবি লওক মই বিজনেস নাই কৰা বজাৰ কৰি খাইছোঁ, তাৰপৰা যদি মাহেকত 1,000 বাচে, 12 মাহত 12,000 বাচিব, হয়নে? কিন্তু সেইটো বচত যাক ছেভিং বুলি কওঁ, সেই ছেভিংছৰ লগতে যদি আমি ইয়াৰ বিষয়ে কাৰোবাক শ্বেয়াৰ কৰোঁ, তেতিয়া কি হয় আপোনালোকৰ ইনকমো আহিব। যাৰ বিষয়ে আমি আগতো কৈ আহিছোঁ, এতিয়াও কৈছোঁ, আগলৈও এতিয়া সোণাৰি যাম। গতিকে এনেকুৱা এটা সুবিধা হেৰি এই সন্ধিখনত ধৰক আপোনাৰ যিটো শুভমুক্তি মানে শুভাৰম্ভ কৰা হ'ব, ইয়াত প্ৰথমে আমাৰ ছিনিয়ৰ লোকেশ কুমাৰ ৰাঠী ছাৰে বন্তি গুচি জ্বলাই পেলাই দোকানখনৰ শুভাৰম্ভ কৰিব। আপোনালোকৰ 2:47 মই ছাৰক বন্তি জ্বলাবলৈ আগ্ৰহ কৰিছোঁ। থেংক ইউ।
एक बार बिग क्लैपिंग सर। सस्ते प्रोडक्ट मार्केट की रेट से सस्ते प्रोडक्ट है यहाँ पे। और बाकी हमारे जो सर एक बार गोगोई साहब प्लीज कम गांव के अंदर जो हमारे गोगोई साहब इन्होंने आज डिसीजन लिया, एक बार इनके लिए जोरदार तालियां। और सर को सहायक करने के लिए मैम दो मैम प्लीज कम जुन गोगोई मेमर नाम गति दुकान जी जन ओनार तखेतकाम गामोसा सम्मान दी सर फटो बाकी दो मेमे कपना के लगे और आगत কি ভাবিছিলে এটা দোকানখন কৰাৰ পিছত কেনেকে কাম কৰি যাম বা কি সহায় কৰিব তো আপোনাৰ মনৰ কথা ভাবিব লাগে নহয় না জি আপোনাৰ মনৰ কথা জি কেনেকুৱা লাগিছে কি কথা হেতু আমি আপুনি শেয়ার কৰিব পাৰে। নমস্কাৰ, মই আগতে এনেকুৱা কৰিম বুলি ভবাও নাছিলো, এতিয়া কিন্তু স্যার আহিলে স্যারে আমাক পৰামৰ্শ দিলে আৰু আমি ইয়াত জয়েন কৰিলো। তাৰপিছতে আমাৰ পিছত আমাৰ বহুত কিবা বহুত মানুহ জইন হ'ল, গতিকেলৈ তেওঁলোককো মই বস্তু পাতি আনি কৰি সহায় কৰি দিম বুলি ভাবিছোঁ আৰু তেওঁলোকো যাতে আমাৰ ইয়াৰ পৰা সহায় পায়। আৰু আগতে যেনেকৈ আমি বস্তু দোকানৰ পৰা ইমান দাম দি খাইছিলোঁ বা আনিছিলোঁ, এতিয়া আমাৰ ঘৰৰ পৰা নিলে বহুতখিনি হেৰিও পাব। কোনোবাই যদি ভাবে ভাইটিহেঁতি আহিছে তেওঁলোকে যদি ভাবিছে আমি বিজনেছ লাইনত যাম বা কিবা এটা কৰিম, তেওঁলোকে যদি কৰি যায় বহুতখিনি উপকৃত হ'ব বুলি ভাবিছোঁ মনতে। তো আহক আমি সবে একেলগে মিলি ডাইরেক্ট সেলিং অকে লাইফ কেয়ার করো আর নিজের ঘরের লাগতিয়াল বস্তুর পৰা বজার করে পেলায় কম দামত সেভিং করে আর যদি আমি নেটওয়ার্ক করো ই মানে ডাইরেক্ট সেলিংত তেতিয়া আমি ইয়ার পৰা বহুত লাখ লাখ টাকা ইনকাম করব পাৰিম আর আগবাড়ি যাও। ওকে আজিলৈকে ইমানে, ওকে থ্যাংক ইউ।